নমস্কাৰ জনাইছো আপোনালোক সকলোকে পাটনা সিটিৰ ৰণ্যতি নতুন লাগলে আশা কৰো সকলো ভালে আছে মই বৰ ভালে দেখিছেন ৰাতি হয় এতিয়া 6:30 বাজিছে আৰু মই হাজি কাছি আছে আৰু ইয়া মোৰ লগত আছে মৌসুমীয়া পা আসলেতে আজি আছে আমাৰ ইয়াতে নাটকৰ ফুল ৰিহার্সেল আপোনালোকক আগৰ ব্লগত মই দেখাইছো আমাৰ গাঁৱতে ইয়াতে দিলীপ পৰিয়া সাংস্কৃতিক যুৱ সমাজৰ এটা দলে প্ৰতিবাৰৰ দৰে এবাৰো নাটক মঞ্চস্থ কৰিবলৈ আগবাঢ়িছে 6 নম্বৰ বছৰ হ'ব মাজতে 2 বছৰ বাৰু কৰোণা মহামাৰীৰ কাৰণে কৰিব নোৱাৰিলে আৰু এইবাৰ যিহেতু 2 বছৰ বিৰতিৰ অন্তত কৰিবলৈ ওলাইছে গতিকে মানে বহুত আশা ৰেখাই ওলাইছে আৰু তেওঁলোকক আশীৰ্বাদ কৰিব যাতে ভালদৰে নাটখন মঞ্চস্থ কৰিব পাৰে দুদিনীয়া কাৰ্যসূচী 2খন নাট আৰু মই আজি ফুল ৰিহাৰ্চেল চাবলৈ আহিছোঁ মানুহজনৰো এটা ৰোল আছে দেখাম আপোনালোকক চাব আৰু এতিয়া অলপ অলপ প্ৰেক্টিছ চলি আছে কমপ্লিট হোৱা নাই কি কম ন কবলে নাই আৰু দেখামে ডাইৰেক্ট আৰু চাই যাব বেছিকে কবলৈ নোৱাৰিম চাই অঁ বেছিকে কবলৈ নোৱাৰিম চাগে অলপ পাছতে মিউজিক দিব তো হুলস্থুলত একো ক'ব নোৱাৰিম বুলি নাপাব আপোনালোকে মাত্ৰ চাই যাব ভিডিঅ'টো শেষলৈকে আৰু এইফালে নাটকৰ মাজে মাজে কেইটামান গীতত নৃত্য পৰিৱেশন কৰা হ'ব আৰু সেইবাবে প্ৰেক্টিছ চলি আছে বেক ষ্টেজত আৰু ইয়াত আৰু দৃশ্য দুটামান দেখাই দিছোঁ আপোনালোকক আৰু এইফালে নাটকখনৰ অন্য এটি গানত এক্টিং কৰিছে আমাৰ খুব ভাল অভিনেতা এজন মিণ্টু বৰপাত্ৰগোহাঁইদা আৰু তেওঁৰ লগতে সংগত কৰিছে নয়না বৰুৱা তাই খুব সৰু ছোৱালী ক্লাছ মাত্ৰ 8ত পঢ়িছে আৰু এতিয়া বহুত মানে ডাঙৰ ৰোল কৰিবলৈ আগবাঢ়িছে তেওঁলোকে আশীৰ্বাদ কৰিব যাতে তাইৰ ৰোলটো খুব সুন্দৰভাৱে মঞ্চস্থ কৰিব পাৰে আৰু গানটো মই ইয়াতে মিউট কৰি দিছোঁ কাৰণ কপিৰাইট আহি যাব পাৰে গতিকে চাওক ভিডিঅ'টো শেষলৈকে আৰু নাটক আৰম্ভ হৈ যাব হ'ল আৰু মানে নাটক ষ্টাৰ্ট কৰিব হৈছে আমি ষ্টেজৰ পৰা নামি আহি ইয়াতে মিউজিক পাৰ্টিৰ লগত বহিছোঁ মিউজিকো ৰেডি হৈছে আৰু এইফালে ৰূপজ্যোতি খুৰী দেখাই দিছোঁ এবাৰ এইফালে অভিভাৱক অভিভাৱিকাসকল আছে আৰু গাৰ্জেনসকল লগতে বহি চাই আছোঁ তেতিয়াহ'লে আহক নাটকৰ দুটামান দৃশ্য চাই লওঁ আৰু নাটখন মঞ্চস্থ কৰাৰ আগমুহূৰ্তত এইদৰে অভিনেতা অভিনেত্ৰীসকলে নটৰাজ বন্দনা কৰিছে আৰু ধূপ চাকি আগবঢ়াই তেওঁলোকে নাটকখন সুচাৰুৰূপে আৰু সুকলমে পাৰ হৈ যোৱাৰ আশাত সেৱা আগবঢ়াইছে আৰু গুৰু বন্দনা কৰিছে আমাৰ গাঁৱৰে প্ৰতিভাৱান যুৱক কাকুমণি চাংমাই আৰু আজি নাটখনৰ নাম হৈছে হাজৰ তৰা হাজৰ তৰা নাটকৰ প্ৰথম দৃশ্যটো মঞ্চস্থ কৰা হৈছে Thank you.
আৰু এইফালে হৈছে দ্বিতীয় দৃশ্যৰ আৰম্ভণি দ্বিতীয় দৃশ্যৰ আৰম্ভণিতে বিশাল ডক্টৰ ভাৱ অভিনয় কৰিছে মানে
আৰু আহি আহি নাটকৰ অন্তিম দৃশ্যৰ ৰূপান্তৰ হৈছে 21টা দৃশ্যৰে নাটকখন মঞ্চস্থ কৰা হৈছিল আৰু ইয়া অন্তিম দৃশ্যত আপোনালোকে উপভোগ কৰক আৰু এতিয়া বাজিছে ৰাতিৰ 1:30 মানে 1:30 বাজি 30 মিনিট গৈছে আৰু সকলোৱে মিলিজুলি হাঁহ খাইছে যিহেতু নাটকৰ ফুল প্ৰেক্টিছ হৈছে আজিৰ পৰা আৰু ৰিহাৰ্চেল নহয় একেবাৰে ভাওনা চাবলৈ যায় এদিনৰ পাছত নাটক মঞ্চস্থ কৰা হ'ব গতিকে মই মোৰ এই ব্লগটোৰ পৰা আজি বিদায় লৈছোঁ আশা কৰোঁ আপোনালোকে চাই ভাল পাব